নমস্কার বন্ধুসকল, গপচপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম দিল্লী পুলিচত মুকলি হোৱা 649টা পদৰ বিষয়ে আৰু এই পদটোত কেনেদৰে এপ্লাই কৰিব লাগিব, কিমান টকাকৈ চেলাৰি হ'ব আৰু লগতে বহুতো কথা। গতিকে গোটেইখিনি জানিবলৈ ভিডিঅ'টোলৈকে চাই থাকিব। দিল্লী পুলিচত মুকলি হোৱা পদবিলাক এনেকুৱা। পদটোৰ নাম হৈছে হেড কনিষ্টেবল আৰু ইয়াত মুকলি হৈছে 649টা পদ। তাৰে ভিতৰত মেইল কেণ্ডিডেটসকলৰ বাবে আছে 435টা পদ আৰু ফিমেল কেণ্ডিডেটসকলৰ বাবে আছে 214টা পোষ্ট। কেটাগৰি ৱাইজ এই পদবিলাক এনেকুৱা ধৰণৰ। জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণে মুকলি হৈছে 223টা পোষ্ট, ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ কাৰণে মুকলি হৈছে 65টা পোষ্ট, অ' বি চি কেণ্ডিডেটসকলৰ কাৰণে মুকলি হৈছে 153টা পোষ্ট, এইচ চি কেণ্ডিডেটসকলৰ কাৰণে মুকলি হৈছে 126টা পদ আৰু এছ টি কেণ্ডিডেটসকলৰ কাৰণে মুকলি হৈছে 82টা পদ। চেলাৰি মানে দৰমহা। এই পদটোৱে আপোনালোকক লেভেল ফ'ৰ হিচাপত 25,500 টকাৰ পৰা 81,100 টকাকৈ প্ৰতিমাহে দৰমহা দিয়া হ'ব। এইজ লিমিটেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 2019ৰ জুলাই মাহৰ 1 তাৰিখ অনুযায়ী 18 বছৰৰ পৰা তলত আৰু 27 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। আৰু এই পদটোত এপ্লাই কৰোঁতে অ' বি চি কেণ্ডিডেটসকল 30 বছৰলৈকে এই পদটোত এপ্লাই কৰিব পাৰিব আৰু এইচ চি নাইবা এছ টি কেণ্ডিডেটসকল 32 বছৰলৈকে এই পদটোত এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন মানে শিক্ষাগত অৰ্হতা, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 10+2 মানে হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব যিকোনো এডুকেশ্যন স্পৰ্টৰ পৰা, আৰু লগতে ছায়েন্স আৰু মেথামেটিক্স ছাবজেক্টটো থাকিব লাগিব নাইবা নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট এন টি চি কৰা হ'ব লাগিব। আৰু এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 15 মিনিটত 1000 টক ইংলিছ ৱৰ্ড কম্পিউটাৰত টাইপ কৰিব পাৰিব লাগিব আৰু লগতে কম্পিউটাৰৰ বেচিক নলেজ থাকিব লাগিব। এপ্লিকেশ্যন ফিজ, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু লগতে এইচ চি নাইবা এছ টি নাইবা এক্স আৰ্ডিনেশ্যন নাইবা ফিমেল কেণ্ডিডেটসকলক এই পদটোত এপ্লাই কৰোঁতে 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। হাউ টু এপ্লাই, ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল ইয়াৰ কাৰণে অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকক দিল্লী পুলিচৰ অফিচিয়েল ৱেবছাইট www.dillipolice.nic.in ভিজিট কৰি অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট ষ্টাৰ্ট হ'ব 28 ডিচেম্বৰ 2019ৰ পৰা আৰু অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰা লাষ্ট ডেটটো হৈছে 27 জানুৱাৰী 2020, মানে আপোনালোকক 28 ডিচেম্বৰ 2019ৰ পৰা 27 জানুৱাৰী 2020ৰ ভিতৰত অনলাইন এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰিব লাগিব। এডভাৰটাইজমেণ্টখন ডাউনলোডিংটো ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব নাইবা আমাৰ ৱেবছাইটত ভিজিট কৰি ডাউনলোড কৰি ল'ব পাৰিব। অফিচিয়েল এডভাৰটাইজমেণ্টখন আপোনালোকে ইয়াত ক্লিক কৰিব আৰু যদি আপোনালোকে আমাৰ ৱেবছাইটৰ মাধ্যমেৰে ডাইৰেক্ট অনলাইন এপ্লাই কৰিব খোজে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে লাইক কৰিব আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব।